বন্য হস্তিক জুকুৱাৰ ভয়ংকৰ পৰিণাম, প্ৰথম পি প্ৰাণ ৰক্ষা কিশোৰৰ এই দৃশ্য নুমলীগড়ৰ বকিয়ালত। আগে আগে কিশোৰৰ প্ৰাণ থাকি দৌৰ, পিছে পিছে বন্য হস্তিৰ চোঁচা। চাহ গছৰ আঁৰ লৈ কোনোমতে চুচৰি প্ৰাণ ৰক্ষা কৰিছে এটা কিশোৰে, দেখিলেই গাৰনুম শিয়ৰি উঠা এক দৃশ্য। খাদ্যৰ সন্ধানত নুমলীগড়ৰ বকিয়ালৰ এখন চাহ বাগিচাত বিচৰণ কৰি আছিল বন্য হস্তিৰ জাকে। তেনে সময়তে দুটা কিশোৰে নিচেই ওচৰৰ পৰা ধেমালি কৰিবলৈ গৈছিল বন্য হস্তিৰ জাকটোৰ ওচৰলৈ। প্ৰচণ্ড গৰমৰ বাবে খঙত উগ্ৰমূৰ্তি ধৰা এটা হাতীয়ে এনেদৰে চোঁচালয় এজন কিশোৰলৈ। হাতীৰ আক্ৰমণৰ পৰা বাচিবলৈ দৌৰাৰ সময়ত সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হয় কিশোৰজন। পূৰ্বেও এনেদৰে বন্য হস্তিক জোকাই তাৰ পৰিণাম পোৱাৰ পিছতো কিন্তু একাংশই এতিয়াও লোৱা নাই শিক্ষা। নুমলীগড়ৰ পৰা প্ৰণৱ জ্যোতি শইকীয়া, অসম। বন্য হস্তিক জোকোৱাৰ ভয়ংকৰ পৰিণাম, প্ৰথম পি প্ৰাণ ৰক্ষা কিশোৰৰ এই দৃশ্য নুমলীগড়ৰ বকিয়ালত। আগে আগে কিশোৰৰ প্ৰাণ থাকি দৌৰ, পিছে পিছে বন্য হস্তিৰ চোঁচা। চাহ গছৰ আঁৰ লৈ কোনোমতে চুচৰি প্ৰাণ ৰক্ষা কৰিছে এটা কিশোৰে, দেখিলেই গাৰনুম শিয়ৰি উঠা এক দৃশ্য। খাদ্যৰ সন্ধানত নুমলীগড়ৰ বকিয়ালৰ এখন চাহ বাগিচাত বিচৰণ কৰি আছিল বন্য হস্তিৰ জাকে। তেনে সময়তে দুটা কিশোৰে নিচেই ওচৰৰ পৰা ধেমালি কৰিবলৈ গৈছিল বন্য হস্তিৰ জাকটোৰ ওচৰলৈ। প্ৰচণ্ড গৰমৰ বাবে খঙত উগ্ৰমূৰ্তি ধৰা এটা হাতীয়ে এনেদৰে চোঁচালয় এজন কিশোৰলৈ। হাতীৰ আক্ৰমণৰ পৰা বাচিবলৈ দৌৰাৰ সময়ত সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হয় কিশোৰজন। পূৰ্বেও এনেদৰে বন্য হস্তিক জোকাই তাৰ পৰিণাম পোৱাৰ পিছতো কিন্তু একাংশই এতিয়াও লোৱা নাই শিক্ষা। নুমলীগড়ৰ পৰা প্ৰণৱ জ্যোতি শইকীয়া, অসম।